ব্ৰিটিছিত প্ৰমোদ বড়োৰ চৰকাৰ তিষ্ঠিবনে নাই তাকে লৈ ৰাজনৈতিক মহলত চৰ্চা চলি থকাৰ সময়তেই পুনৰ চৰকাৰ গঠনৰ হুংকাৰ হাগ্ৰামা মহিলাৰী। হাগ্ৰামাৰ দাবী ব্ৰিটিছিত পুনৰ চৰকাৰ গঠন কৰিব বিপিএফে। কক্লাবাৰীৰ উপ নিৰ্বাচনৰ পিছতেই চৰকাৰ গঠন কৰিব হাগ্ৰামাই। হাগ্ৰামাৰ চৰকাৰ গঠনৰ বাবে মিত্ৰজোঁটৰ বাৰ পাৰিষদে চামিল হ'ব বিপিএফত। দলৰ নেতায়ে মোক মাতি পেলাই কয় যে আমি এই দলক ব্ৰিটিছে দেখা নাযাব, এইটো আউট কৰিব লাগে, মানে একপট হৈ পেলাই এনেকুৱা কৈছে। মই কৈছো এইটোতো আপোনালোকৰ কথা, মইতো এতিয়া একো নাই, মইতো জিৰ', মইতো জিৰ', সেই দলটো ব্ৰিটিছৰ পৰা আউট কৰিব লাগে। মিত্ৰ দলৰ নেতা কেতিয়ালৈকে স্যার গঠন করব? এইটো নির্বাচন তো যাব, এই নির্বাচন তো যাব, ডেডলাইন আছে স্যার? ডেডলাইন এরকম নাই, কব আহিলে আমারও বদনাম হব, অলপ মানুষ চাই চিতি লোক লাগব, যাতে আহিছে বলে ললে হব, বদনাম হব আক দলটো। সময় আছে না, সময়ত একবছরহে কৈছে, কোনো চিন্তা কৰিব নালাগে। মিত্ৰজোঁটক মাছত কথা পাতিটো কৈছে, বিপিএফৰ চৰকাৰ হ'ব, এফালে পৰা 12 জন, আমাৰ 12 জন এইবিলাক কাৰো নাম নলওঁ মই। পিছে কাৰ পক্ষত থাকিব বিজেপি, বিপিএফ নে ইউপিপিএল? আগন্তুক লোকসভা নির্বাচনের প্রতি লক্ষ্য রাখি দুইটা দলকে ব্যবহার করার বাবে বিটিএডিক লৈ নতুন কোনো রণকৌশল প্রস্তুত করেছে নাকি বিজেপিয়ে? হেয়া সময়ত হব লক্ষণীয়। ব্যুরো রিপোর্ট, সংবাদ প্রহরী।